নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফল মণ্ডল পৰ্যালোচনা কৰোঁ। বলক তেন্তে আজিৰ ভিডিঅ'ত জানি লওঁ কোনকেইটা ৰাশিৰ 13 ফেব্ৰুৱাৰী তাৰিখে ভাগ্য অজুলিব গৈ আছে আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, 13 ফেব্ৰুৱাৰী তাৰিখে কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'বলৈ গৈ আছে। তেওঁলোকৰ ভাগ্য আছে ধৰণে সুপ্ৰসন্ন হ'ব, মনৰ ইচ্ছা পূৰণ হ'ব, দশো দিশে উন্নতি কৰিব, ঘৰ সংসাৰত সুখান্ত ভাগ্য থাকিব, দাম্পত্যত হ'ব, প্ৰেম পনা স্বাস্থ্য আদি উন্নত হ'ব, আৰ্থিক দিশ মজবুত হ'ব। ঠিক সেইদৰে তেওঁলোকৰ জীৱনত আগবাঢ়ি যাব পাৰিব, শিক্ষা দীক্ষা, কেৰিয়াৰ, স্বাস্থ্য তথা তেওঁলোকৰ চাকৰি ব্যৱসায় আদি সকলোতে তেওঁলোকে উন্নতি কৰিব। মুঠতে চাবলৈ গ'লে দশো দিশে তেওঁলোকে উন্নতি কৰিব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে ধনু, কৰ্কট, মীন আৰু সিংহ ৰাশি। বন্ধুবান্ধৱীসকল, এইকেইটা হৈছে প্ৰধান ৰাশি যিকেইটা 13 তাৰিখে ভাগ্যলী ৰূপে পৰিগণিত হ'ব আৰু এওঁলোকৰ ভাগ্য আশ্ৰয় ধৰণে উজ্বলি উঠিব। যদি ভিডিঅ'টো ভাল লাগিল তলত কমেণ্টত গৈ হৰ হৰ মহাদেৱ কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ। ধন্যবাদ।